হয় আলোক ডাঙৰী আচলতে সাংঘাতিক ফেচবুক বুলি নহয় আচলতে ছ'চিয়েল মিডিয়া চেনচেশ্যন বুলি ক'ব পাৰি পলিটিকেল ক্ষেত্ৰখনত নাগালেণ্ডৰ সাংঘাতিক ধৰণৰ তেওঁ ফেন চাৰ্কল এটা ঘূৰিছে আৰু খুব ৰসাল ফেচবুক আপডেট দিয়ে আৰু তেওঁ যি কথা কৈছে সেই কথাই আচলতে বাস্তৱ হ'বলৈ আগবাঢ়িছে ইয়াৰ পূৰ্বে যিসমূহ যেতিয়া ভোট হৈ যোৱাৰ পিছত যেতিয়া এক্সিট পোলসমূহ হৈছিলে প্ৰত্যেকটো এক্সিট পোলে যি নাগালেণ্ডৰ ক্ষেত্ৰত যি সম্ভাৱনাৰ কথা কৈছিলে যি সম্ভাৱনা দেখুৱাইছিলে ঠিক তেনেকৈ এক সম্ভাৱনাই বাস্তৱ হোৱাৰ দিশে আগবাঢ়িছে এতিয়া মই এই মুহূৰ্তত নাগালেণ্ডৰ জিলা কোহিমাৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ যিটো ষ্ট্ৰংৰুম সেই ষ্ট্ৰংৰুমত উপস্থিত আছোঁ ইয়াত ভোট গণনা অব্যাহত ৰৈছে পঞ্চম ষষ্ঠ ৰাউণ্ড পৰ্যন্ত গৈছে এতিয়ালৈকে দুজন প্ৰাৰ্থী ইয়াত প্ৰাৰ্থীৰ নাম বিজয়ী প্ৰাৰ্থী হিচাপে ঘোষণা কৰা হৈছে ইতিমধ্যে মই কথা পাতিছোঁ আৰু আমি সেইসকলক লগ পাইছোঁ কথা পাতিছোঁ বিশেষকৈ নৰ্দাৰ্ণ আংগামী সমষ্টিত NDPP প্ৰাৰ্থী আৰু ছাউদাৰ্ণ আংগামী সমষ্টিত বিজেপি প্ৰাৰ্থীগৰাকী জয় হৈছে আৰু তেওঁলোকে দুয়ো কৈছে দুয়োগৰাকী প্ৰাৰ্থীৰ লগত আমি কথা পাতি কৈছে যে ইয়াত বিজেপি আৰু NDPP চৰকাৰ হোৱাৰ কোনো বিকল্প নাই আৰু বিকল্প নাছিল আচলতে কোনো ভবাই নাছিল আৰু সেই অনুসৰিয়ে বা সেই যি পূৰ্বানুমান বা যি সমীকৰণ সেই সমীকৰণ মতেই তেওঁলোকৰ চৰকাৰ গঠন কৰিবলৈ আগবাঢ়িছে কিন্তু এইখিনিতে গুৰুত্বপূৰ্ণ কথা মই আৰু এটা কথা কওঁ যে এই যিটো ইয়াত যিটো ষ্ট্ৰংৰুমত মই উপস্থিত আছোঁ এই ষ্ট্ৰংৰুমতেই আচলতে যিটো যিগৰাকী নাগালেণ্ডৰ পূৰ্বৰ মুখ্যমন্ত্ৰী নেফিঅ'ৰিঅ'ৰ সমষ্টিৰো ইয়াতেই ভোট গণনা অব্যাহত ৰৈছে নেফিঅ'ৰিঅ'ৰ কিন্তু ফলাফল এই মুহূৰ্তলৈকে আনুষ্ঠানিকভাৱে ফলাফল ঘোষণা কৰা নাই যদিও নেফিঅ'ৰিঅ'ৰ বিজয় নিশ্চিত বুলি ক'ব পাৰি প্ৰায় নিশ্চিত নহয় আচলতে নিশ্চিত বুলিয়ে ক'ব লাগিব আৰু প্ৰায় কেইবা হাজাৰ ভোটত তেওঁ নিকটতম প্ৰতিদ্বন্দ্বীতকৈ আগবাঢ়ি আছে আৰু নাগালেণ্ডত আৰু এবাৰ গতিকে এই যি ট্ৰেণ্ড এই ট্ৰেণ্ডটোৱে এই পৰ্যন্ত মোৰ ঘড়ীত 2:00 হৈছে 2:00 আগৰ যিটো ট্ৰেণ্ড সেই ট্ৰেণ্ড পৰ্যন্ত দেখা গৈছে যে ইয়াত বিজেপি আৰু NDPPয়ে পৰৱৰ্তী চৰকাৰখন গঠন কৰিবলৈ আগবাঢ়িছে এটা কথা ঠিক যে মই আজি পুৱাৰ ভাগতে কৈছিলোঁ যে 2:00 পিছৰ পৰাহে আচলতে ইয়াত ট্ৰেণ্ডটো দেখা যাব আৰু যিহেতু ইয়াত সমষ্টিসমূহত ভোটাৰৰ সংখ্যা তেনেই কম 12,000-10,000 খুব বেছি 15,000-20,000 হয়গৈ গতিকে অসমৰ তুলনাত অসমৰ লগত তুলনা নহয় ইয়াৰ সমষ্টিৰ ভোটাৰৰ গোটেই যিটো পেটাৰ্ণ গতিকে সেই দিশৰ পৰা চাবলৈ গ'লে যে খুব আৰু বৰ বেছি সময় নাই ঠিক 4:00 ভিতৰত ইয়াত নিৰ্বাচনৰ সকলোবিলাক সমষ্টিৰে ফলাফল ঘোষণা সম্পূৰ্ণ হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে আৰু ঠিক সেইখিনি সময়তে মই ইয়াত যিসকল লোকক লগ পাইছোঁ তেওঁলোকৰ পৰা জানিব পৰা মতে আজি নেফিঅ'ৰিঅ'ই ইয়াত কোহিমাত তেওঁলোকৰ যিটো দলৰ NDPP দলৰ মুখ্য কাৰ্যালয় আছে সেই কাৰ্যালয়ত এখন সংবাদমেলৰ আয়োজন কৰাৰ কথা কিন্তু তাৰ পূৰ্বে আটাইকেইটা সমষ্টিৰ ফলাফল বা ফলাফল নিশ্চিত এটা কিবা এটা প্ৰেক্ষাপটলৈ তেওঁলোকে বাট চাব তাৰপিছত তেওঁলোকে সংবাদমেল ঘোষণা কৰিব আৰু তাৰপিছত হয়তো যিহেতু ইয়াত 20 আৰু 40 বুজাবুজিৰ সমীকৰণেৰে ইয়াত যিহেতু NDPP আৰু BJPয়ে একেলগে নিৰ্বাচনত এইবাৰ অৱতীৰ্ণ হৈছে গতিকে তেওঁলোকে চৰকাৰখন কি ধৰণে কৰে চৰকাৰখনৰ গতি প্ৰকৃতি কেনেকুৱা হয় নেফিঅ'ৰিঅ'ই আকৌ এবাৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হোৱাটো যদিও নিশ্চিত কিন্তু বিজেপিৰ শীৰ্ষ মহলে কি গুণাগথা কৰিছে বা দলৰ শীৰ্ষ নেতাৰ কি গুণাগথা কৰিছে এই সকলোবোৰ বিষয় জানিব পৰা যাব কিন্তু এই মুহূৰ্তত এটা কথাই ক'ব পাৰি যে এতিয়ালৈকে এই 2:00 ঠিক 2:00 কিছু সময় বাকী থাকে এই মুহূৰ্তলৈকে কিন্তু নাগালেণ্ডত আকৌ এবাৰ NDPP আৰু BJPৰ মিত্ৰজোঁটৰ চৰকাৰ হোৱাটোৱে নিশ্চিত মই যদি পিছৰ দৃশ্য দেখাওঁ মই ষ্ট্ৰংৰুমৰ ঠিক চৌহদৰ ভিতৰত আছোঁ কাৰণে বাহিৰলৈ ওলাব পৰা নাই অতি কটকটীয়া নিৰাপত্তা ব্যৱস্থা কিন্তু ইয়াৰ পৰা মই যিখিনি স্থানত আছোঁ তাৰ পৰা 100 মিটাৰমান আঁতৰত আচলতে ইতিমধ্যেই চেলিব্ৰেশ্যন বিজয় উৎসৱ আৰম্ভ কৰিবলৈ লৈছে যথেষ্ট সংখ্যক NDPP আৰু BJPৰ সমৰ্থক তাত সমবেত হৈছে সকলোৰে মাজত উলাহৰ বন্যা গতিকে এইটো আৰু কিছু সময়ৰ পিছত আমি হয়তো সেই বিজয় উৎসৱৰ দৃশ্য বা সেই চেলিব্ৰেশ্যনৰ ভিজুৱেলছ আমি দেখুৱাব পাৰিম কিন্তু তাৰ পূৰ্বে মই এইটো কথাই কওঁ যে এই মুহূৰ্তত ইয়াত বিজেপি মিত্ৰজোঁট অৰ্থাৎ বিজেপি NDPP যি মিত্ৰজোঁট তেওঁলোকৰ শিবিৰত এই মুহূৰ্তত উলাহৰ বন্যা আৰু তেওঁলোকে নাগালেণ্ডত আকৌ এবাৰ নগাপাহাৰত চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়িছে সঞ্জীৱ প্ৰকাশ নেফিঅ'ৰিঅ' এই যি এটা ফলাফলত উপনীত হ'ব আৰু কিছু সময়ৰ পাছতে যিহেতু আপুনি উল্লেখ কৰিছে এটা নিৰ্ণায়ক ফলাফলত তেওঁলোকে উপনীত হ'ব তেতিয়া এই ফলাফল লাভ কৰাৰ পাছত দিল্লীলৈ উৰা মৰাৰ সম্ভাৱনা আছে নেকি এই সমগ্ৰ বিষয়বোৰ কেনেধৰণে এতিয়া চৰকাৰ গঠন কৰা হ'ব পৰৱৰ্তী মুখ্যমন্ত্ৰী বিনা দ্বিধাই সেয়া সকলোৱে স্বীকাৰ কৰিব নেফিঅ'ৰিঅ' হয়তো মুখ্যমন্ত্ৰী হ'ব কিন্তু পৰৱৰ্তী যিসমূহ আলোচনা প্ৰক্ৰিয়া সেই আলোচনা প্ৰক্ৰিয়াৰ বাবে দিল্লীলৈ উৰা মৰাৰ সম্ভাৱনা আছে নেকি নিঃসন্দেহে দিল্লীৰ সংকেত লাগিবই কাৰণ বিজেপি ক্ষমতাত আছে বিজেপি দিল্লীত ক্ষমতাত আছে আৰু ইয়াত যিহেতু NDPPয়ে বিজেপিৰ লগত এলায়েন্স কৰি বিজেপিৰ লগত মিত্ৰতা কৰি তেওঁলোকে ছিট ভাগ বটোৱাৰা কৰি তেওঁলোকে ইয়াত যিহেতু নিৰ্বাচন খেলিছে গতিকে বিজেপিৰ হাইকমাণ্ডৰ ওপৰত মই এইটো কথা ক'ব খোজা নাই যে বিজেপিৰ হাইকমাণ্ডৰ সিদ্ধান্তৰ ওপৰত তেওঁলোক নিৰ্ভৰশীল সেই কথাটো নহ'লেও কিন্তু বিজেপিৰ হাইকমাণ্ডৰ কি কয় বা বিজেপিয়ে শীৰ্ষ নেতৃত্বই তেওঁলোকক কি পৰামৰ্শ দিয়ে এই গোটেই বিষয়টোলৈ কিন্তু তেওঁলোকে নিঃসন্দেহে বিজেপিৰ ওচৰ চাপিব যিহেতু বিজেপিক বিগ ব্ৰাদাৰ বুলি ক'ব লাগিব ইয়াত যদিও তেওঁলোকে
এনডিপিপিয়ে 40খন আসনত কণ্টেষ্ট কৰাৰ বিপৰীতে বিজেপিক মাত্ৰ 20খন আসনতে বিজেপিয়ে কণ্টেষ্ট কৰিছে তথাপিও কিন্তু বিজেপিয়ে ইয়াত বিগ ব্ৰাদাৰ যিহেতু ইয়াত দিল্লীত বিজেপি পাৱাৰত আছে আৰু ইয়াৰ ওপৰত নৰ্থ ইষ্ট ডেমক্ৰেটিক এলায়েন্সৰ কথা আছে নেডাৰ কথা আছে নেডাৰ এটা অংশীদাৰী দল এনডিপিপিক দল গতিকে দিল্লীলৈ যোৱাটো নুই কৰিব নোৱাৰি দিল্লীলৈ যোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি হয়তো যাব পাৰে কিন্তু তাৰ পূৰ্বে ইয়াত মই শেহতীয়া মই যি তথ্য লাভ কৰিছোঁ ইয়াত মই যিসকল সাংবাদিক লগ পাইছোঁ বা অন্যান্য যিসকল লোকক লগ পাইছোঁ তেওঁলোকৰ পৰা জানিব পৰা মতে নেফিউৰিঅ' আজি কিন্তু দিল্লীলৈ বা কহিমাৰ বাহিৰলৈ যোৱাৰ কোনো সম্ভাৱনাই নাই তাৰ বিপৰীতে তেওঁ নিজ সমষ্টিত আৰু কহিমাতে তেওঁ বিজয় উৎসৱ উদযাপন কৰিব আৰু মই পুনৰ উল্লেখ কৰিম এইটো কথা যে সংবাদমেল এখন তেওঁ আয়োজন কৰাৰ কথা আছে সেই সংবাদমেলখনত আমি উপস্থিত নিশ্চয় থাকিবলৈ চেষ্টা কৰিম আৰু তাৰ পৰা পৰৱৰ্তী প্ৰেক্ষাপট কি হ'ব পৰৱৰ্তী কাৰ্যপন্থা কি ধৰণে আগবাঢ়িব চৰকাৰ গঠন প্ৰক্ৰিয়াটো কি ধৰণে আগবাঢ়িব এই সকলোবোৰ বিষয় সন্দৰ্ভত নিঃসন্দেহে কিছু কথা জানিব পৰা যাব এটা কথা খুব চমুকৈ সঞ্জীৱ প্ৰকাশ আপোনাৰ পৰা এই মুহূৰ্তত আমি জানি ল'ব বিচাৰিম যিহেতু এতিয়া এনেধৰণৰ হৈছে যে এনডিপিপি আৰু বিজেপি 40খন আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰি আছে যদিওবা কেইখনমান আসনৰ নিশ্চিত ফলাফল আহিছে এটা কথাটো হ'ল বিৰোধী কিন্তু শক্তিশালী নহ'ব নাগালেণ্ডত পূৰ্বেও দেখিবলৈ পোৱা গৈছিল যে বিৰোধী শক্তিশালী নহয় আৰু বিৰোধী একত্ৰিত হোৱাৰো আনকি নজিৰ আছে এইবাৰো একেই পৰিৱেশে বিৰাজ কৰিব বিৰোধী একেবাৰে দুৰ্বল হ'ব যদিহে এই ফলাফল থাকে বিৰোধী দুৰ্বল হোৱাটো নিশ্চিত কাৰণ দেখা গ'ল যে আজি পুৱাৰ ভাগত আমাৰ মুখ্য সম্পাদক ৰাজদীপ বাইলুং বৰুৱাই কৈছিলে যে এন পি এফ বিৰোধী দল প্ৰধান বিৰোধী দল আছিলে আৰু তেওঁলোকৰ আসনৰ আচলতে প্ৰাৰ্থিত্ব দিয়াৰ সংখ্যা প্ৰাৰ্থিত্ব কিমানটা সমষ্টিত দিব সেই গোটেই সংখ্যাটোৱে তেওঁলোকে 21তে সীমাবদ্ধ কৰি ৰাখিবলগীয়া হ'ল তাৰ বিপৰীতে কিন্তু বিজেপি সাংঘাতিক ধৰণে আগ্ৰাসী ইয়াত দেখা গৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে অমিত শ্বাহে ইয়াত বাৰে বাৰে কেম্পেইন চলাইছে কেইবাবাৰো কেম্পেইন চলাইছে ইয়াৰ উপৰিও দেখা গৈছে যে ইয়াত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেডাৰ আহ্বায়কো তেওঁলোকে আহি পেলাই দীৰ্ঘদিন ধৰি ইয়াত মাৰাথন তেওঁলোকে প্ৰচাৰ অভিযান চলাইছে গতিকে এই গোটেই বিষয়টো কেন্দ্ৰ কৰি এটা কথা দেখা যায় যে ইয়াত বিৰোধীৰ প্ৰায় স্থিমিত বিৰোধীৰ প্ৰচাৰৰ ক্ষেত্ৰতো স্থিমিত আছিলে আমি প্ৰচাৰৰ যিখিনি খবৰ ৰাখিছিলোঁ প্ৰচাৰ অভিযানৰ ক্ষেত্ৰতো বিৰোধী শিবিৰৰ প্ৰচাৰ একেবাৰে স্থিমিত আছিলে আৰু বিৰোধী একেবাৰে নিষ্প্ৰভ হ'ব আৰু য'ত বিজেপি শাসিত আমি যদি অসমৰ ক্ষেত্ৰতো যাওঁ বিভিন্ন স্বায়ত্তশাসিত পৰিষদবিলাকতে এতিয়া আচলতে বিজেপি নাই বিৰোধী শিবিৰ নাইকিয়া হৈ পৰিছে আমি কাৰ্বি আংলঙৰ ওচৰতে মেঘালয় নাগালেণ্ডৰ গাতে লাগি থকা নগা পাহাৰৰ গাতে লাগি থকা কাৰ্বি পাহাৰৰ চাই যিখন স্বায়ত্তশাসিত পৰিষদ তাত আটাইকেইখন আসনে 100% আসনেই বিজেপিয়ে দখল কৰিবলৈ সক্ষম হৈছিলে বিৰোধী শূন্য বুলি তাত কোৱাৰ কোনো অৱকাশেই নাই বিৰোধী নাইয়ে তাত বিৰোধী এজনো প্ৰাৰ্থী দিছিলে কিন্তু ইয়াত যদিও দুই এজন প্ৰাৰ্থী হয়তো জিকি আহিব কিন্তু তাৰপিছতো কিন্তু ইয়াত বিৰোধী শক্তি আচলতে কিমান সবল হ'ব বিৰোধীয়ে তেওঁলোকৰ বিৰোধী দলৰ প্ৰকৃত কৰ্তব্য প্ৰকৃত দায়িত্ব বিধানসভাৰ মজিয়াত আগবঢ়াই নিয়াত পালন কৰাত কিদৰে সফল হ'ব বা কি ধৰণে তেওঁলোকে ভূমিকা পালন কৰিব এই গোটেইবোৰ বিষয় কিন্তু আপুনি কোৱাৰ দৰে আচলতে এটা প্ৰশ্নবোধকৰ ইয়াত উদ্ৰেক ঘটিছে ইয়াৰ কৰিমাৰ সৰ্বসাধাৰণ ৰাইজৰ মাজত আজি মই সেই বিষয়টো কথা দেখিছিলোঁ যে বিজেপি এনডিপিপিৰ যি আগ্ৰাসন তাৰ বিপৰীতে কিন্তু ইয়াত বিৰোধী একেবাৰে নিষ্প্ৰভ বুলি ক'ব লাগিব ধন্যবাদ জ্ঞাপন কৰিছোঁ সঞ্জীৱ প্ৰকাশ সবিশেষ জনোৱাৰ বাবে আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে সংযুক্ত হ'ম এই মুহূৰ্তত মেঘালয়ৰ এটা ব্ৰেকিং আহিছে আপোনালোকক জনাই ল'ব বিচাৰিছোঁ টিক্ৰিকিল্লা সমষ্টিত পৰাস্ত হৈছে ডক্টৰ মুকুল চাংবা পুনৰবাৰ উল্লেখ কৰিছোঁ টিক্ৰিকিল্লা সমষ্টিত পৰাস্ত হৈছে ডক্টৰ মুকুল চাংবা এন পি পিৰ প্ৰাৰ্থীৰ হাতত পৰাস্ত হৈছে চাংবা এন পি পিৰ জিমি ডি চাংমাৰ জয়লাভ প্ৰায় 6000 ভোটৰ ব্যৱধানত পৰাজিত হৈছে টি এম চি নেতাজন পুনৰবাৰ উল্লেখ কৰিছোঁ টি এম চি নেতা ডক্টৰ মুকুল চাংবাই পৰাজিত হৈছে এন পি পি প্ৰাৰ্থীৰ হাতত পৰাস্ত হৈছে ডক্টৰ মুকুল চাংবা টিক্ৰিকিল্লা সমষ্টিত পৰাস্ত হৈছে ডক্টৰ মুকুল চাংবা পুনৰবাৰ উল্লেখ কৰিছোঁ এন পি পি প্ৰাৰ্থীৰ হাতত পৰাস্ত চাংমা 6000তকৈ অধিক ভোটৰ ব্যৱধানত পৰাস্ত হৈছে বুলি জানিব পৰা গৈছে এন পি পি প্ৰাৰ্থীগৰাকীৰ হাতত পৰাস্ত হৈছে ডক্টৰ মুকুল চাংমা পুনৰবাৰ উল্লেখ কৰিছোঁ টি এম চিৰ নেতা প্ৰাক্তন কংগ্ৰেছী মুকুল চাংমা পৰাস্ত হৈছে টিক্ৰিকিল্লা বিধানসভা সমষ্টিৰ পৰা পৰাস্ত হৈছে টি এম চিৰ নেতাগৰাকী এন পি পিৰ জি বি ডি চাংমাৰ জয়লাভ কৰিছে সেই সমষ্টিটোত প্ৰায় 6000 ভোটৰ ব্যৱধানত পৰাজিত হৈছে টি এম চিৰ নেতাজন আমি তিনিওটা বিধানসভা সমষ্টি বিশেষকৈ তিনিখন ৰাজ্যৰ আটাইকেইটা বিধানসভা সমষ্টি সন্দৰ্ভত আমি আপোনালোকক খবৰ জনাই যাম কিন্তু এইখিনিতে সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।